নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ কাইলৈ অনুষ্ঠিত হ'ব ৰাজ্য চৰকাৰৰ দ্বিতীয় পৰ্যায়ৰ এডিআৰ পৰীক্ষা এইবাৰ এডিআৰ পৰীক্ষাত যাতে কোনো ধৰণৰ বিসংগতি নহয় ইয়াৰ বাবে ইতিমধ্যেই প্ৰশাসনৰ ফালৰ পৰা এছঅপি জাৰি কৰা হৈছে এইবাৰ পৰীক্ষাগৃহৰ ভিতৰলৈ আপুনি কি কি লগত নিব পাৰিব আৰু কি কি লৈ যাব নোৱাৰিব এই সন্দৰ্ভত বিস্তৃত খবৰ লৈ অহাৰ চেষ্টা কৰিছো কাইলৈ এডিআৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা আৰু ইতিমধ্যে কাইলৈ ৰবিবাৰে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ এডিআৰ পৰীক্ষা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত অনুষ্ঠিত হ'ব এইবাৰৰ পৰীক্ষা জিলাই জিলাই ইতিমধ্যে নিৰাপত্তাৰ তদাৰক কৰিছে ৰাজ্য চৰকাৰে আৰু পৰীক্ষাৰ পূৰ্বে প্ৰাৰ্থীসকললৈ বিশেষ নিৰ্দেশনা জাৰি কৰিছে ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা ৰাজ্য চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে এছঅপি জাৰি কৰা হৈছে ডেৰ ঘণ্টা পূৰ্বেই পৰীক্ষা গৃহত উপস্থিত হোৱাৰ নিৰ্দেশ প্ৰাৰ্থীসকলক যিসকল পৰীক্ষা দিয়ে ডেৰ ঘণ্টা পূৰ্বেই পৰীক্ষা গৃহত উপস্থিত হ'ব লাগিব হাফচাৰ্ট আৰু চেণ্ডেল পিন্ধিবলৈ পৰামৰ্শ পৰীক্ষাৰ্থীক হাফচাৰ্ট আৰু চেণ্ডেল পিন্ধিহে পৰীক্ষাৰ্থীয়ে পৰীক্ষা গৃহলৈ যাব পাৰিব পৰীক্ষা গৃহলৈ আনিব পাৰিব ট্ৰান্সপাৰেণ্ট পানীৰ বটল ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা কেইবাটাও নিৰ্দেশনা জাৰি কৰা হৈছে আৰু প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে পুৰুষ মহিলাৰ বাবে সুকীয়া তালাচীৰ ব্যৱস্থা থাকিব মহিলা পৰীক্ষাৰ্থীৰ তালাচীৰ বাবে থাকিব আৰক্ষী আশাকৰ্মী অংগনবাড়ী কৰ্মী আৰু পুৱা 8:30 পৰা বিয়লি 4:30 বজালৈ কৰ্তন কৰা হ'ব ইণ্টাৰনেট সেৱা আৰু পৰীক্ষাৰ পিছত এইবাৰ পৰীক্ষাৰ্থীয়ে আনিব পাৰিব প্ৰশ্নকাকত পৰীক্ষাৰ্থীয়ে এইবাৰ ঘৰলৈ উভতাই আনিব পাৰিব প্ৰশ্নকাকত আৰু যিহেতু কাইলৈ দ্বিতীয় পৰ্যায়ৰ এডিআৰ পৰীক্ষা অনুষ্ঠিত হ'ব ইয়াৰ বাবে ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা কেইবাটাও নিৰ্দেশনা জাৰি কৰা হৈছে ৰাজ্য চৰকাৰে এডিআৰ পৰীক্ষাৰ বাবে সফলভাৱে যাতে কোনো বিসংগতি নোহোৱাকৈ কাইলৈ পৰীক্ষা অনুষ্ঠিত হৈ যায় ইয়াৰ বাবে কেইবাটাও নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে পৰীক্ষাৰ্থীসকলৰ বাবে কেইবাটাও নিৰাপত্তা বা কেইবাটাও নিৰ্দেশনা জাৰি কৰিছে ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা আৰু জিলাই জিলাই নিৰাপত্তাৰ তদাৰক কৰিব এইবাৰ ৰাজ্য চৰকাৰে কোনো ধৰণৰ বিসংগতি নোহোৱাকৈ যাতে পৰীক্ষাটো সুকলমে অনুষ্ঠিত হৈ যায় ইয়াৰ বাবে প্ৰশাসনৰ ফালৰ পৰা ইতিমধ্যেই কেইবাটাও নিৰ্দেশনা জাৰি কৰা হৈছে আৰু পৰীক্ষাৰ পূৰ্বে প্ৰাৰ্থীসকললৈ এতিয়া নিৰ্দেশনা জাৰি কৰিছে চৰকাৰৰ ফালৰ পৰা পৰীক্ষা গৃহত পৰীক্ষাৰ্থীসকলে ডেৰ ঘণ্টা পূৰ্বেই উপস্থিত হ'ব লাগিব অৰ্থাৎ পৰীক্ষা আৰম্ভ হোৱাৰ ডেৰ ঘণ্টা পূৰ্বতেই পৰীক্ষাৰ্থীসকলে পৰীক্ষাগৃহত উপস্থিত হ'ব লাগিব হাফচাৰ্ট আৰু চেণ্ডেল পিন্ধিবলৈ পৰামৰ্শ দিয়া হৈছে পৰীক্ষাৰ্থীসকলক অৰ্থাৎ পৰীক্ষাৰ্থীসকলে এইবাৰ জোতা পিন্ধি পৰীক্ষা কেন্দ্ৰলৈ যাব নোৱাৰিব ইয়াৰ পূৰ্বতে চেণ্ডেল পিন্ধি আৰু হাফচাৰ্ট পিন্ধি পৰীক্ষাৰ্থীসকলে পৰীক্ষাগৃহত সোমাব পাৰিব আৰু পৰীক্ষাগৃহলৈ পৰীক্ষাৰ্থীসকলে ট্ৰান্সপাৰেণ্ট পানীৰ বটল আনিব পাৰিব ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা এই নিৰ্দেশনাবোৰ জাৰি কৰা হৈছে কাইলৈ যিহেতু এডিআৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব সমগ্ৰ ৰাজ্যতে আৰু ইতিমধ্যে এই পৰীক্ষাটো যাতে কোনো ধৰণৰ বিসংগতি সৃষ্টি নহয় ইয়াৰ বাবে শক্তিশালীভাৱে যাতে পৰীক্ষাৰ্থীসকলক পৰীক্ষা সুকলমে অনুষ্ঠিত কৰি নিব পাৰে ইয়াৰ বাবে ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা এছঅপি জাৰি কৰা হৈছে আৰু যিহেতু প্ৰথম পৰ্যায়ৰ পৰীক্ষাটোত চেকিঙকে ধৰি তালাচীকে ধৰি বিভিন্ন ধৰণৰ বিতৰ্ক সৃষ্টি হৈছিল ইয়াৰ বাবে ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা এইবাৰ এছঅপি জাৰি কৰা হৈছে আৰু মহিলা আশাকৰ্মী আৰক্ষী অংগনবাড়ী কৰ্মীসকলে মহিলা পৰীক্ষাৰ্থীসকলক তালাচী চলাব ইয়াৰ বাবে ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা এছঅপি জাৰি কৰা হৈছে যিহেতু প্ৰথম পৰ্যায়ৰ পৰীক্ষাটো তালাচীক লৈ এক বিতৰ্ক সৃষ্টি হৈছিল গতিকে ইয়াৰ পিছতে এইবাৰ পৰীক্ষাৰ বাবে প্ৰশাসনে নতুন এছঅপি জাৰি কৰিছে আৰু পৰীক্ষাৰ্থীয়ে কি পিন্ধি যাব পাৰিব লগত কি কি নিব পাৰিব এই সন্দৰ্ভতো প্ৰশাসনৰ ফালৰ পৰা যি এছঅপি জাৰি কৰা হৈছে এছঅপিত ইয়াৰ নিৰ্দেশনাৱলী দিয়া আছে আৰু প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে পুৰুষ আৰু মহিলাৰ বাবে সুকীয়া ধৰণৰ তালাচীৰ ব্যৱস্থা থাকিব আৰু মহিলা পৰীক্ষাৰ্থীক তালাচীৰ বাবে থাকিব মহিলা আৰক্ষী আশাকৰ্মী আৰু অংগনবাড়ী কৰ্মী ৰাতিপুৱা 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ অৰ্থাৎ 4:30 বজালৈ ইণ্টাৰনেট সেৱা কৰ্তন কৰা হ'ব কাইলৈ পৰীক্ষাৰ বাবে ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে যে 8 ঘণ্টা ইণ্টাৰনেট সেৱা কালি ৰাতিপুৱাৰ পৰা আবেলিলৈকে ইণ্টাৰনেট সেৱা কালি বন্ধ থাকিব ৰাজ্য চৰকাৰৰ ফালৰ পৰা ইতিমধ্যেই কিছু সময় পূৰ্বে ইয়াৰ নিৰ্দেশনা দিয়া হৈছে যে কাইলৈ ৰাজ্যত 8 ঘণ্টাৰ বাবে ৰাতিপুৱাৰ পৰা আবেলিলৈকে ইণ্টাৰনেট সেৱা বন্ধ থাকিব আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত অনুষ্ঠিত হ'ব এইবাৰ পৰীক্ষা গতিকে ৰাজ্য চৰকাৰে ইণ্টাৰনেট সেৱা বন্ধ ৰখাৰ ইতিমধ্যে নিৰ্দেশ দিছে আৰু যিহেতু কাইলৈ যিহেতু ইণ্টাৰনেট সেৱা বন্ধ থাকিব গতিকে কিছু পৰিমাণে ৰাজ্যবাসী প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব যদিও
পরীক্ষার্থী সকলের পরীক্ষাটা যাতে সুকলমে অনুষ্ঠিত হয়ে যায় ইয়ার বাবে এটা রাজ্য সরকারে ইন্টারনেট সেবা কর্তন করার সিদ্ধান্ত লৈছে। আর ইতিমধ্যে পরীক্ষার্থী সকলক এসওপি যোগে কেইবাটাও নির্দেশনা জারি করেছে। পরীক্ষা গৃহলে পরীক্ষার্থী সকলে ট্রান্সপারেন্ট পানির বোতলে আনিব পারিব। আর যেহেতু বিগত যাওয়া পরীক্ষাটোত চেকিংক লৈ তালাচীক লৈ বিতর্ক সৃষ্টি হয়েছিল, গতি এইবার এসওপি যোগে মহিলা পরীক্ষার্থী সকলক তালাচীর বাবে আরক্ষী মহিলা আরক্ষী আশাকর্মী আর কেবল অঙ্গনবাড়ী কর্মীয়েহে যি মহিলা পরীক্ষার্থী আছে মহিলা পরীক্ষার্থী সকলক তালাচী চলাব পারিব। আর ইয়ার বাবে এসওপি নির্দেশনাবলী দিয়া হয়েছে। আর যেহেতু কালি রাজ্য সরকারের দ্বিতীয় পর্যায়ের এডিআর পরীক্ষা অনুষ্ঠিত হব আর এডিআর পরীক্ষার বাবে ইতিমধ্যে প্রশাসনের ফলের প্রায় এসওপি জারি করা হয়েছে। কাইলৈ পরীক্ষাগৃহত পরীক্ষার্থী সকলে লগত কি কি লৈ যাব পারিব বা কি কি সামগ্রী লৈ যাব নোৱাৰিব ইয়ার বাবে ইতিমধ্যে এসওপি জারি করা হয়েছে প্রশাসনের ফলের পৰা। আর ইতিমধ্যে জিলায় জিলায় কটকটিয়া নিরাপত্তা ব্যবস্থা গড়ি তুলিছে রাজ্য সরকারে। রাজ্য সরকারে কালির দিন পরীক্ষা আরম্ভ হওয়ার আরম্ভণির পরীক্ষা শেষ হওয়ালেক ইন্টারনেট সেবা কর্তন করার সিদ্ধান্ত লৈছে। সমগ্র রাজ্যতেই 8 ঘণ্টা ইন্টারনেট সেবা বন্ধ থাকিব কালির দিন। কালি যেহেতু এডিআর দ্বিতীয় পর্যায়ের পরীক্ষা অনুষ্ঠিত হব, গতি কাইলৈর দিন 8 ঘণ্টা ইন্টারনেট সেবা বন্ধ থাকিব রাজ্য। আর পরীক্ষার্থী সকলে হাফ প্যান্ট আর হাওয়াই স্যান্ডেল পিন্ধি পরীক্ষা গৃহলে যাব পারিব। অর্থাৎ পরীক্ষার্থী সকলে কি পিন্ধি যাব সাজ পোশাকতো ইতিমধ্যে নিষেধাজ্ঞা জারি করা হয়েছে প্রশাসনের ফলের পৰা। হাফ প্যান্ট আর হাওয়াই স্যান্ডেল পিন্ধিহে পরীক্ষার্থী সকলে পরীক্ষা গৃহর ভিতর সমাব পারিব। আর পরীক্ষা আরম্ভ হওয়ার 1.5 ঘণ্টা পূর্বে পরীক্ষার্থী সকলে পরীক্ষা গৃহত উপস্থিত হব লাগিব। আর কাইলৈ রাতিপুৱা 8:30 বজাৰ পৰা 4:30 বজালৈ কর্তন করা হব ইন্টারনেট সেবা। ইন্টারনেট সেবা কালি দিন 8 ঘণ্টালৈকে বন্ধ থাকিব এই এডিআর পরীক্ষার বাবে। আর পরীক্ষার্থী সকলে এইবার পরীক্ষার পিছত প্রশ্ন কাকত ঘরলৈ লৈ আহিব পাৰিব। ইতিমধ্যে প্রশাসনের ফলের পৰা এসওপি যোগে যি নির্দেশনা দিছে ইয়াত উল্লেখ আছে যে এইবার পরীক্ষার্থী সকলে পরীক্ষা শেষ হওয়ার পিছত প্রশ্ন কাকত ঘরলৈ উভতাই আনিব পাৰিব। আর ইতিমধ্যে রাজ্য সরকারে প্রতিখন জিলাতে কটকটিয়া নিরাপত্তা ব্যবস্থা গড়ি তুলিছে।